নমস্কাৰ। আজিৰ আবৃত্তিৰ বাবে নিৰ্বাচিত কবিতা উভতি নহাৰ কবিতা। কবি নৱকান্ত বৰুৱা। মই নাহো এবাৰেই আহি গুচি গ'লো। মই উভতি অহাৰ কথাই নাই। মই জানো মই নাহো। মই জানো কোনো নাহে। মাথো এই পৃথিৱীখনক ভাল পাই গ'লো। এই কথাকে কিমান বাৰ যি কৰোঁ, কিমান ভাবেৰে গ'লো। যন্ত্ৰণা মোৰ জীয়াৰ মন্ত, এই মন্তকে গালো। জীয়াই থকাৰ ধেমালিটো মই এবাৰেই খেলি গ'লো। আলিৰ কাণৰ জাবৰৰ পৰা এপাহ বকুল ফুল এবাৰেই তুলি ল'লো। কোনোবা আহিব মোৰ দৰে কোনোদিনা, মোৰ সুৰতেই বাজিব নতুন বীণা। সেয়া হ'ব নতুন মানুহ, সেই দিন হ'ব নতুন দিন। মোৰ তাত একো নাথাকে চিন। বকুল তলত ফুল পৰি ৰ'ব, মইতো নহয় কোনোবাই বুটলিব। মই নাহো, মই নোৱাৰো আহিব। নাহো, হেৰাই যোৱাৰ ৰঙতেই চোন অকলে অকলে হাঁহো। মই নাহো। পৃথিৱী, তোমাক ভাল পাই গ'লো, তথাপিও মই নাহো। ধন্যবাদ।